নমস্কাৰ, এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। বিলাসীপাৰত বাবুৰহাট বজাৰত নিশা ভয়ংকৰ অগ্নিকাণ্ড। যোৱা নিশা আনুমানিক 2 বজাত বিলাসীপাৰৰ বাবুৰহাট বজাৰত এই অগ্নিকাণ্ড সংঘটিত হয়। বজাৰখনত ইছমাইল হুছেইনৰ এখন গেলামাল দোকান সম্পূৰ্ণভাৱে জুইত ভস্মীভূত হয়। বিদ্যুৎ শ্বৰ্ট চাৰ্কিটৰ ফলত এই জুইৰ সূত্ৰপাত হয় বুলি জানিব পৰা গৈছে। পিছত স্থানীয় ৰাইজে অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়ে। ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ সহযোগত জুই নিয়ন্ত্ৰণ কৰে যদিও এখন গেলামালৰ দোকান জুইত ভস্মীভূত হয়। ৰক্ষা পৰিল বাবুৰহাট বজাৰখনৰ বাকী দোকানসমূহ। এই অগ্নিকাণ্ডৰ ফলত 4-5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিগ্ৰস্ত হয় বুলি স্থানীয় ৰাইজে মত পোষণ কৰিছে।